नमस्कार न्यूज नारक सकलके स्वागतम जनाइछो स्टेरियत मय सालम आजि अहोम विधानसभात एक नाउत आश्रुत घटना संघटित होइसे अहोम विधानसभा जि चलित शीतकालीन अधिवेशन एक शीतकालीन अधिवेशनर द्वितीय दिनटोत प्रश्न उत्तर कालत एक नाभूत नासूद घटना संघटित হৈছে অসম বিধানসভাত পিছত কি এই ঘটনা বিধায়ক সকলক কাজিয়া লাগিবলৈ 10 মিনিট সময় ধৈর্য কৰি দিলে প্রশ্ন উত্তৰ খিতানৰ অতি গুৰুত্বপূৰ্ণ সময় নিৰ্ধাৰণ কৰি দিলে অধ্যক্ষ বিশ্বজিৎ দৈমাৰিয়ে চলি আছিলে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ প্ৰশ্ন উত্তৰ খিতান আৰু সেই প্ৰশ্ন উত্তৰ খিতানতেই যে এক ঘণ্টীয়া প্ৰশ্ন উত্তৰ খিতান থাকে প্ৰশ্ন উত্তৰ কাল থাকে সেই প্ৰশ্ন উত্তৰ কালত বিরোধী বিধায়ক আৰু চৰকাৰী পক্ষৰ মাজত তীব্ৰ কথা কথাকতি হয় আৰু তাৰ পাছতে বিধায়কসকলক নিয়ন্ত্ৰণ কৰি নিয়ন্ত্ৰণহীন এক অৱস্থাৰ সৃষ্টি হয় বিধানসভাৰ মজিয়াত উপায়হীন হৈ অধ্যক্ষ বিশ্বজিৎ দৈমাৰিয়ে মন্তব্য কৰিলে যে আপোনালোকৰ বাবে মই 10 মিনিট সময় ধৈৰ্য কৰি দিছো আপোনালোকে কাজিয়া কৰক আপোনালোকে যোনে যি কবলগীয়া আছে কওক বিধানসভাৰ মজিয়াত এতিয়া বিধানসভাৰ মজিয়াত মই কোনো অভিভাৱক নহয় 10 মিনিট সময় সম্পূৰ্ণ 10 মিনিট সময় এৰি দিয়া হল বিধানসভাৰ প্ৰশ্ন উত্তৰ খিতানৰ পৰা প্ৰশ্ন উত্তৰ কালৰ এই অতি গুৰুত্বপূৰ্ণ 10 মিনিট সময় এৰি দিয়াৰ পাছতে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কিয়নো বিধানসভাৰ প্ৰতি মিনিটৰ বাবদ যি বৃহৎ অংকৰ ব্যয় হয় লাখ লাখ টকাৰ ব্যয় হয় ৰাজহুৱা ধনৰ ব্যয় কৰা হয় প্ৰতি মিনিটৰ খৰচ লাখৰ হিচাপত হয় তেনে প্ৰেক্ষাপটত প্ৰশ্ন উত্তৰ কালৰ দৰে অতি গুৰুত্বপূৰ্ণ সময়ৰ 10 মিনিট সময় যি প্ৰতিটো দিনে এক ঘণ্টাকৈ নিৰ্ধাৰণ কৰা হয় প্ৰশ্ন উত্তৰ খিতান বিভিন্ন বিভাগৰ বিষয়ত প্ৰশ্ন কৰা হয় মন্ত্ৰীসকলক শাসকীয় পক্ষক বিধায়ক বিৰোধী আৰু চৰকাৰী বিধায়কসকলে প্ৰশ্ন কৰে মন্ত্ৰীক আৰু বিভাগীয় মন্ত্ৰীসকলক আৰু সেই বিভাগীয় প্ৰশ্ন কৰাৰ 10 মিনিট সময় কাজিয়া কৰিবলৈ এৰি দিয়াটো গণতন্ত্ৰৰ যি স্তম্ভ বিধানসভা বা যি সংসদ সেই সংসদ বা সদনৰ এনেধৰণৰ 10 মিনিট সময় এৰি দিয়াটো কিমান যুক্তিসংগত সেয়াও এতিয়া সচেতন মহলৰ মাজত প্ৰশ্নৰ সৃষ্টি হৈছে প্ৰথমে সেই দৃশ্যাংশ দেখুৱাইছোঁ ধৰণৰ এক অৱস্থাৰ সৃষ্টি হৈছিলে বিধানসভাৰ মজিয়াত আৰু অধ্যক্ষই কি মন্তব্য কৰিছিলে নাম কৈছো তেখেতে কুৱেশ্যন কৰে তেখেতে আমি তো স্যার আমাৰ আছে আৰু 10 মিনিট দিব আমাৰ কুৱেশ্যন বিলাক কেনেকা হ'ব আমি হাত নম্বৰ আপুনি আছে 10 মিনিট দিব পিছফালে 10 মিনিট দিব আৰু বসি এনে বহি থাকি আছো স্যার পাছত 10 মিনিট প্লাস কৰি দিব না পারমিশন নালাগে নহয় এতিয়া এতিয়া কোনো পারমিশন নালাগে স্পিকারৰ আৰু দুই তিন মিনিট আছে তিন মিনিট লৈকে নো নিড এনি পারমিশন ফ্রম স্পিকার স্যার স্যার আৰু কিবা আছে আপোনালোকৰ মাজত হল না আৰু লাগে টাইম যদি হোৱা নাই অধ্যক্ষ মহোদয় মই এটা ৰেকৰ্ডৰ জৰিয়তে বন্ধ কৰিম আৰু আৰু আপোনালোকে কৰিব পাৰে মানে মই ইচ্ছা মতে কথা পাতিব পাৰে স্পিকার স্যার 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 আপুনি মই কৈ দিব বাবা স্যার मैं माने जेतिया निबिचारे हाउस खनत मैं कि करो 10 मिनिट मैं एरी दिसु 10 मिनिट पिछत आको হব আমাৰ সাপ্লিমেন্টারি অলরেডি মই নাম কৈছো তেখেতে কুৱেশ্যন কৰে তেখেতে আমি তো স্যার আমাৰ আছে আৰু 10 মিনিট দিব আমাৰ কুৱেশ্যন বিলাক কেনেকা হ'ব আমি হাত নম্বৰ আপুনি আছে 10 মিনিট দিব পিছফালে 10 মিনিট দিব আৰু বসি এনে বহি থাকি আছো স্যার পাছত 10 মিনিট প্লাস কৰি দিব না পারমিশন নালাগে নহয় এতিয়া এতিয়া কোনো পারমিশন নালাগে স্পিকারৰ আৰু দুই তিন মিনিট আছে তিন মিনিট লৈকে নো নিড এনি পারমিশন ফ্রম স্পিকার স্যার প্ৰশ্ন উত্তৰ কালত চেঙাৰ বিধায়ক আশ্ৰাফুল ইছলামে এক প্ৰশ্ন কৰিছিলে পকা ঘৰ আৰু কেঁচা ঘৰৰ সংক্ৰান্তত প্ৰধানমন্ত্ৰীৰ যি গৰীব কল্যাণ যোজনাৰ অধীনত যিসমূহ আহে সেই ঘৰসমূহৰ ক্ষেত্ৰত পকা ঘৰ সংজ্ঞা কৰা হৈছিলে আৰু টিঙৰ ঘৰসমূহ যিসমূহ ঘৰৰ বেৰ টিঙেৰে প্ৰস্তুত কৰা সেই বেৰ ঘৰসমূহ পকা ঘৰ বুলি ধৰা হৈছেনে নাই বা সেইসমূহ কেঁচা ঘৰ ধৰিব লাগে তেনেধৰণৰ কথাক লৈ টিঙৰ ঘৰক লৈ বিতৰ্কৰ সৃষ্টি হৈছিলে বিধানসভাৰ মজিয়াত আৰু তাৰ পাছতে এনে এক অৱস্থাৰ সৃষ্টি হ'ল যে বিধানসভাৰ কাৰ্যক্ৰমণিকাৰ পৰা 10 মিনিট সময় কাজিয়া কৰিবলৈ শাসকীয় আৰু বিৰোধী দলৰ বিধায়কসকলক এৰি দিবলগীয়া হ'ল ভাবক এবাৰ যি বিধানসভাৰ
প্রতি মিনিটৰ বাবদ ব্যয় হয় কেবা লাখ টকা সেই বিধানসভা দহ মিনিট সময় অতি গুৰুত্বপূৰ্ণ দহ মিনিট সময় যি সময়ত বিৰোধী পক্ষৰ বিধায়কসকলে চৰকাৰী পক্ষৰ বা মন্ত্ৰীক প্ৰশ্ন কৰে বহু সময়ত দেখা যায় শাসকীয় বিধায়কসকলেও মন্ত্ৰী বা বিভাগীয় যিসমূহ মন্ত্ৰী থাকে বা সংসদীয় পৰিক্ৰমা মন্ত্ৰীক প্ৰশ্ন কৰা দেখা যায় বিভিন্ন বিষয়ত তেনে এক গুৰুত্বপূৰ্ণ সময়ত কাজিয়া কৰিবলৈ দহ মিনিট সময় এৰি দিয়া হ'ল বিধানসভাৰ সময়ৰ কাৰ্যক্ৰমণিকাৰ পৰা ইয়াক লৈ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিৰোধী বিধায়ক ঢিং সমষ্টিৰ আয়োডিএফৰ আমিনুল ইছলামে তেওঁ মন্তব্য কৰিছে এনেধৰণৰ যে অতি গুৰুত্বপূৰ্ণ সময় ই বাদ দিয়াৰ ফলত বহুতে প্ৰশ্ন কৰিব নোৱাৰিলে বা প্ৰশ্ন উত্তৰ কালৰ এনেধৰণৰ সময় বাদ দিয়াটো যুক্তিসংগত নহয় তেওঁৰ মন্তব্য এই মুহূৰ্তত আগবঢ়াইছোঁ এই কথাটো অতি দুৰ্ভাগ্যজনক যে আজি বিধানসভাৰ প্ৰশ্নোত্তৰ কালত দহ মিনিট মানে সময় এনেই এৰি দিছে অধ্যক্ষ মহোদয়ে আৰু আচলতে আমি ভাবোঁ যে বিধানসভাৰ প্ৰত্যেকটো মিনিট প্ৰতিটো ছেকেণ্ড অতি মূল্যৱান য'ত বিধানসভাৰ এই অধিৱেশন অনুষ্ঠিত কৰাৰ কাৰণে য'ত লাখ লাখ টকা খৰচ কৰা হয় সদস্যসকলক তাৰ কাৰণে ৰিমুনাৰেশ্যন দিয়া হয় টি এ দিয়া হয় বা ইয়াত বহু কৰ্মচাৰী বহু বাহিৰৰ পৰা আউটচোর্সিং মানুহ তেওঁলোকে বিভিন্ন ধৰণে জড়িত হৈ থাকে গতিকে আমি ভাবোঁ বিধানসভাত যাতে এক মিনিট সময় অবাবতো ব্যয় হ'ব নালাগে আৰু এটা কথা আমি দেখা পাইছোঁ বিগত কিছুদিনৰ পৰা যে আমাৰ এই বিধানসভাত প্ৰায় বিভিন্ন ডিভাইচত সদস্যসকলৰ লগত অধ্যক্ষ মহোদয় বা উপাধ্যক্ষ মহোদয় বা সভাপতি ৰুলিং পাৰ্টি বিৰোধী পাৰ্টি মন্ত্ৰী বা বিধায়কৰ মাজত এই ৰুল ৰেগুলেশ্যন লৈ খুব মানে প্ৰায়ে তৰ্কাতৰ্কি হয় বা এইবিলাক লৈ বহু সময় নষ্ট হয় গতিকে আমি ভাবোঁ যে কোনোবা মন্ত্ৰী হওক বা অধ্যক্ষৰ আসনত বহা প্ৰতিগৰাকী ব্যক্তিয়েই ৰুল ৰেগুলেশ্যনবিলাক খুব ভালকেই অধ্যয়ন কৰা ভাল জানি লোৱা ভাল যাতে ভুল বুজাবুজিত সদনৰ মূল্যৱান সময় নষ্ট হ'ব লগা নহয় আৰু এটা কথা আজিও চাওক মই নিজে ৱৰ্ক আউট কৰি ওলাই আহিলোঁ এই কাৰণতেই যে আজি এতিয়া আমাৰ আজি প্ৰাইভেট মেম্বাৰ বিজনেছ আছিলে সপ্তাহত একদিন প্ৰাইভেট মেম্বাৰ বিজনেছ থাকে সেইদিনা বেচৰকাৰী সদস্যসকলে বেচৰকাৰী সদস্য মানে যিসকল মন্ত্ৰী নহয় মন্ত্ৰী নোহোৱা অন্য এম এল এসকলে তেওঁলোকে কিছুমান সংকল্প প্ৰস্তাৱ বা ৰিজলিউশ্যন মোচন বা অন্য কিছুমান এজেণ্ডা প্ৰাইভেট বিল এইবিলাক তেওঁলোকে উত্থাপন কৰিব পাৰে গতিকে আজি আমাৰ যিটো লিষ্ট ওলাইছে আজি দিনৰ কাৰ্যক্ৰমণিকা তাত দেখা পালোঁ যে যোৱা বাজেট অধিৱেশনৰ এটা পেণ্ডিং ৰিজলিউশ্যন আছিল তাত আলোচনা চলি থাকোঁতে সেইদিনা সময়ৰ অভাৱৰ কাৰণে পেণ্ডিং ৰখা হৈছিল আজি সেইটো ইনক্লুড কৰা হৈছে কিন্তু আমাৰ দলে এইবাৰ নতুনকৈ আৰু এটা ৰিজলিউশ্যন আমি দিছিলোঁ সেইটো লিষ্টত ইনক্লুড নাই আৰু ইয়াৰ আগত কোনোদিন অসম বিধানসভাত সেইটো হোৱা নাছিলে যিমানকেইটা ৰিজলিউশ্যন আগতে জমা দিয়া হয় দহ দিন আগত জমা দিব লাগে সকলোকেইটা কিন্তু ইনক্লুড হয় তাৰপিছত এটা শেষ হ'লে আৰু এটা আৰম্ভ হয় গতিকে মই এই কথাটো জানিবলৈ মই উঠিছিলোঁ যে আজি ৰিজলিউশ্যনৰ যিটো চাৰ্ট তাত পেণ্ডিং ৰিজলিউশ্যনৰ কথাটো আছে কিন্তু আমাৰ ফ্ৰেছ ৰিজলিউশ্যনটো চাৰ্টত আহিব লাগিছিল এইটো কিয় নাহিল পেণ্ডিং ৰিজলিউশ্যনটো শেষ হ'লে ফ্ৰেছটো আৰম্ভ হ'ব তেতিয়া উপাধ্যক্ষ মহোদয়ে মোক এই কথাটো ক'ব দিয়া নাই মই কৈছোঁ এইটো পইণ্ট অফ অৰ্ডাৰ হয় আৰু পইণ্ট অফ অৰ্ডাৰৰ নিয়ম হ'ল এটা আইটেম শেষ হোৱাৰ পিছত নতুন আইটেম আৰম্ভ হোৱাৰ আগত যদি সদনৰ কাৰ্যক্ৰমণিকাৰ বিষয়ত কিবা বিসংগতি থাকে বা কিবা দৃষ্টিগোচৰ কৰিবলগা হয় সেই টাইমটোত সদনৰ কাৰ্যক্ৰমণিকাৰ ওপৰত কিবা পইণ্ট থাকিলে সেই পইণ্টটো তাত উল্লেখ কৰিব লাগে আৰু এটা কথা কোৱা হয় হোৱেন দ্য হাউজ ইজ আউট অফ অৰ্ডাৰ দেন পইণ্ট অফ অৰ্ডাৰ কামছ গতিকে আজি যিহেতু সেই যিটো আমাৰ কাৰ্যক্ৰমণিকাত দিয়া হ'ল তাত যিহেতু এটা আউট অফ অৰ্ডাৰ হৈ গ'ল অৰ্থাৎ আগৰ পৰা যিটো যেনেকৈ চলি আছে এটা ৰিজলিউশ্যনত উল্লেখ নহ'ল এই কথাটো